Hello everyone, welcome to Axia IAS Academy. মই আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ 14 আগষ্টৰ নিউজ পেপাৰ এনালাইচিছ। এতিয়া চাওঁ হওক 14 আগষ্টত কি নিউজ আৰ্টিকল আছিলে যিবিলাক আমাৰ এক্সাম পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেণ্ট হ'ব। তাৰ আগতে মই আপোনালোকক জনাবলৈ বিচাৰিছোঁ যে আমাৰ Axia IAS Academy আপোনালোকৰ ওচৰলৈ লৈ আহিছে APSc আৰু UPSc CSCৰ বাবে ক্লাছ য'ত আপোনালোকক প্ৰিলিমছ মেইনছ আৰু ইণ্টাৰভিউলৈকে গাইডেঞ্চ দিয়া হ'ব। লগতে থাকিব এক্সপাৰ্ট ফেকাল্টি এণ্ড মেণ্টৰশ্বিপ, কম্প্ৰিহেনচিভ ষ্টাডি মেটেৰিয়েল, ৰেগুলাৰ টেষ্ট চিৰিজ এণ্ড ইভালুৱেশ্যন কৰা হ'ব, কাৰেণ্ট এফেয়াৰ্ছ এণ্ড আনচাৰ ৰাইটিঙত ফ'কাছ কৰা হ'ব আৰু আমাৰ যিমানখিনি বেটচেছ থাকিব সেইখিনি স্মল চাইজৰ হ'ব যাতে আমি প্ৰতিজন ষ্টুডেণ্টকে পাৰ্চনেলি এটেনশ্যন দিব পাৰোঁ। গতিকে আপোনালোকে দেৰি নকৰি যোগাযোগ কৰক Axia IAS Academyৰ লগত স্ক্ৰীণত প্ৰভাইড কৰা নাম্বাৰটোত। এতিয়া আহক আমি ফাৰ্ষ্ট আৰ্টিকলটোৰ ফালে আগবাঢ়োঁ। ফাৰ্ষ্ট আৰ্টিকলটোৰ টাইটেলটো হৈছে দ্য ৰ' অভাৰ পাঞ্জাৱছ 3 বিলছ ক্ৰিয়েটিং ডিজিটেল ইউনিভাৰ্চিটি। ইয়াত এইটো কথা কোৱা হৈছে যে পাঞ্জাৱৰ 3খন বিলে কি কৰিছে ডিজিটেল ইউনিভাৰ্চিটি সৃষ্টি কৰিছে, স্থাপন কৰিছে। এতিয়া ইয়াত যদি এই আৰ্টিকলটোৰ মেইন আৰ্গুমেণ্টলৈ যদি আমি আহোঁ তেতিয়া আমি দেখা পাম যে চেল্ফ ফাইনেন্স যিমানখিনি প্ৰাইভেট ডিজিটেল ইউনিভাৰ্চিটি এতিয়া স্থাপন হৈছে সেইখিনিয়ে ষ্ট্ৰাকচাৰেল শ্বিফ্ট এটা লৈ আহিছে হায়াৰ এডুকেশ্যনৰ ক্ষেত্ৰত। এতিয়া কেনেধৰণৰ শ্বিফ্ট আহিছে সেইটো আমি জানিব লাগিব যে এই ল' কষ্ট যিমানখিনি মেকানিজিম আহিছে মানে প্ৰাইভেট ডিজিটেল ইউনিভাৰ্চিটি আহিছে সেইখিনিয়ে আমাৰ কি কৰিছে গ্ৰছ এনৰলমেণ্ট ৰেচিঅ' যিটো আহিছে সেইটো বঢ়াই তুলিছে আৰু লগতে আমাৰ যি টেকন'লজি আছে যিহেতু এইখিনিয়ে টেকন'লজি প্ৰভাইড কৰে, টেকন'লজি ডেম'ক্ৰেটাইজ কৰিবলৈ এক্সেছ দিছে আৰু এইখিনিয়ে এটা কিন্তু এইখিনি ইমানখিনি সুবিধা দিছে যদিও ইয়াত এটা কুৱেশ্যনো ৰেজ হৈছে। কিহৰ ওপৰত কুৱেশ্যন ৰেজ হৈছে? প্ৰেক্টিকেল পেডাগজি, কমাৰ্চিয়েলাইজেশ্যন, ৰেগুলেটৰী অভাৰচাইট এইখিনিৰ ওপৰত এটা কনচাৰ্ণ ৰেজ হৈছে। সেইখিনি আমি ভালকৈ বুজিম। ক'ৰ আৰ্গুমেণ্টটোত এইটো কথা কোৱা হৈছে যে ডিজিটেল ইউনিভাৰ্চিটিৰ যিটো ফ্ৰেমৱৰ্ক সেইটো কথা কোৱা হৈছে। প্ৰথমতে এইটো এক্সপানশ্যন অফ হায়াৰ এডুকেশ্যন এক্সেছৰ কথা কোৱা হৈছে যে নেশ্যনেল এডুকেশ্যন পলিচি 2020 কি কৰিছিলে যে আমাৰ ইয়াত কি কৰা হ'ব যে 50% গ্ৰছ এনৰলমেণ্ট ৰেচিঅ' বঢ়োৱা হ'ব 2035লৈকে বুলি এই কথাটো কৈছিলে। সেই বস্তুটো এচিভ কৰিবলৈ আমাক এইখিনি ডিজিটেল ইউনিভাৰ্চিটিয়ে সহায় কৰিব যে জিঅ'গ্ৰাফিকেল আৰু ফিজিকেল কেপাচিটিৰ যিমানখিনি কনষ্ট্ৰেইনছ থাকে, বাধা থাকে সেইখিনি আঁতৰাই ডিজিটেল ইউনিভাৰ্চিটিয়ে থাউজেণ্ড অফ ষ্টুডেণ্টক কি কৰিব এনৰল কৰিব। নেক্সট ইয়াত ফিজিকেল এফিচিয়েঞ্চিৰ কথা কৈছে যে এইখিনিত কোনো ষ্টেটৰ গ্ৰাণ্টৰ কোনো প্ৰয়োজন নাই, জিৰ' ষ্টেট এক্সপেণ্ডিচাৰত এই ইউনিভাৰ্চিটিখিনি চলি থাকিব বুলি কৈছে। গতিকে কোনো ধৰণৰ পাব্লিক ডেট বা ষ্টেট বাজেট ট্ৰেইনিং কৰাৰ প্ৰব্লেমটো নাথাকে। নেক্সট ইয়াত ইণ্টিগ্ৰেশ্যন অফ মডাৰ্ণ এড টেক পেডাগজিৰ কথা কোৱা হৈছে যে ইয়াত আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ, পাৰ্চনেলাইজ লাৰ্ণিঙৰ পাৰ্থৱে এইখিনি গোটেইখিনি ব্যৱস্থা কৰা হৈছে। লগতে ষ্টুডেণ্টে পাব 24/7 ষ্টুডেণ্ট ছাপৰ্ট ছিষ্টেম, ভিজুৱেল লেব আৰু সেইখিনি এডাপ্টিভ চেল্ফ প্লেচ লাৰ্ণিং এটা কি কৰিব ব্যৱস্থা কৰি দিব যিখিনি আমাৰ পাব্লিক ষ্টেণ্ডাৰ্ড যিমানখিনি পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ যিমানখিনি ইউনিভাৰ্চিটিজ আছে বা শিক্ষানুষ্ঠান আছে সেইখিনিয়ে প্ৰভাইড কৰিব নোৱাৰে সহজে। এতিয়া ক্ৰিটিচিজিমটো কি হৈছে ইয়াত যে কিহৰ কাৰণে ডিজিটেল ইউনিভাৰ্চিটিখিনিয়ে ক্ৰিটিচাইজ হৈ আছে? ফাৰ্ষ্ট পইণ্টটোতে ইয়াত লিখা আছে ইৰ'জন অফ প্ৰেক্টিকেল এণ্ড লেবৰেটৰী কম্পিটিশ্যন, যে ষ্টেম ফিল্ডত কি লাগে বা ষ্টেম ফিল্ড যেনেকৈ ইঞ্জিনিয়াৰিং, মেডিকেল এইবিলাকত কি লাগে খুব প্ৰেক্টিকেল নলেজ লাগে, ৰিয়েল ৱৰ্ল্ডৰ যিমানখিনি লেবৰেটৰী এক্সপেৰিমেণ্ট বা ক্লিনিকেল এক্সপ'জাৰ সেইখিনি লাগে। কিন্তু ডিজিটেল ইউনিভাৰ্চিটিয়ে সেইখিনি দিব নোৱাৰিব, সেইখিনিয়ে ভিজুৱেলাইজ প্ৰেক্টিকেল ছেটআপহে দিব পাৰিব, প্ৰভাইড কৰিব পাৰিব। নেক্সট ইয়াত প্ৰাইভেটাইজেশ্যন বা কমাৰ্চিয়েল ৰিস্কৰ কথা কোৱা হৈছে, সেইটো লৈ পেলাই ক্ৰিটিচাইজ হৈ আছে। যিহেতু প্ৰাইভেট ইউনিভাৰ্চিটি এইখিনি গতিকে তেওঁলোকে প্ৰফিটৰ কথা বেছিকৈ ভাবিব, কমডিফাই হৈ যাব বুলি কৈছে এডুকেশ্যনটো, সেইখিনি ক্ষেত্ৰত এটা ক্ৰিটিচিজিম আহি পৰিছে য'ত প্ৰফিট মেকিঙৰ কথা বেছি ভাবিব পাৰে আৰু সেইটোৱে একাডেমিক ৰিগৰ, ৰিচাৰ্চ ডেথ, ইকুইটেবিলিটি, এক্সেছ এইখিনি কি কৰিব পাৰে অভাৰশ্বেডো কৰিব পাৰে। নেক্সট ডিজিটেল ষ্ট্ৰেটিফিকেশ্যনৰ কথা কোৱা হৈছে যে ষ্টুডেণ্টছৰ যিখিনি ৰিম'ট এৰিয়াৰ যিমানখিনি ষ্টুডেণ্ট থাকে, ছ'চিঅ' ইকনমিকেলি উইক বেকগ্ৰাউণ্ডৰ যিমানখিনি ষ্টুডেণ্ট থাকে সেইখিনিয়ে ইণ্টাৰনেট কানেক্টিভিটি ভালকৈ নাপাবও পাৰে। পুৱাৰ ডিজিটেল লিটাৰেচি ৰেট যদি থাকে তেনেহ'লে এই ডিজিটেল ইউনিভাৰ্চিটিবোৰৰ ক্ষেত্ৰত পঢ়িবলৈ কি কৰিব অসুবিধা পাব পাৰে। নেক্সট ৰেগুলেটৰী আৰু গভৰ্ণমেণ্ট ছেফগাৰ্ডৰ কথা কোৱা হৈছে। ইয়াত ফাৰ্ষ্ট পইণ্টটোতে ইয়াত কি কোৱা হৈছে ইয়াৰ গভৰ্ণেন্স ছেফগাৰ্ডৰ ষ্টেটুটৰী মেণ্ডেটৰ কথা কোৱা হৈছে যে কিছুমান মেণ্ডেটৰী কমপ্লায়েন্স এষ্টাব্লিছ কৰা হৈছে আৰু সেইখিনিয়ে কি কৰিছে সেইখিনি প্ৰভিজন হৈ আছে কিহৰ সৈতে UGC অ'পেন ডিষ্টেঞ্চ লাৰ্ণিঙৰ সৈতে। সেইখিনি কি হৈছে ডিজিটেল ইউনিভাৰ্চিটিখিনি অ'পেন ডিষ্টেঞ্চ লাৰ্ণিঙৰ আণ্ডাৰত আহিব পাৰে বা অনলাইন প্ৰগ্ৰেম ৰেগুলেশ্যন এক্ট প্ৰগ্ৰেম অনলাইন
প্ৰগ্ৰাম ৰেগুলেশ্যন এক্টৰ ৰেগুলেশ্যনৰ আণ্ডাৰত আহিব পাৰে, ক্ৰেডিট ফ্ৰেমৱৰ্ক আৰু নেশ্যনেল ক্ৰেডিট ফ্ৰেমৱৰ্ক ষ্ট্ৰাকচাৰৰ আণ্ডাৰত আহিব পাৰে। নেক্সট ইয়াত ষ্টেট লেভেল অভাৰচাইটৰ কথা কোৱা হৈছে যে ষ্টেট যিমানখিনি আছে, ষ্টেটৰ অথৰিটি আছে, সেইখিনিয়ে ইনষ্টিটিউচনেল ভিজিটৰ হিচাপে ইকুইপ হৈ থাকিব পাৰে উইথ ইনস্পেক্টৰ পাৱাৰ্ছ। ষ্টেটে মানে সেইটো কি কৰিব পাৰে, আমাৰ ইনস্পেক্টৰ পাৱাৰটো ষ্টেটৰ ওচৰত থাকিব পাৰে, যাতে সদায় ভিজিটৰ হিচাপে কাম কৰি থাকিব পাৰে, আৰু সেইখিনি কম্বাইন হৈ থাকিব উইথ ষ্টেটিউটৰী ফাইনেন্সিয়েল পেনাল্টিজ আপ টু 25 lakhs ফৰ ৰেগুলেটৰী ডিফল্ট। যদি কিবা ধৰণৰ ডিফল্ট থাকে তাত, তেনেহ'লে ইয়াত কিমান পেনাল্টি লগোৱা হ'ব বুলি কৈছে, 25 lakhs পেনাল্টি সেই ডিজিটেল ইউনিভাৰ্চিটিৰ ওপৰত লগোৱা হ'ব। এইখিনি হৈছে গভাৰ্নেন্স ছেফগাৰ্ড। এই আৰ্টিকলটোত ইমানেই আছিলে। এতিয়া আমি নেক্সট আৰ্টিকলটোলৈ। নেক্সট আৰ্টিকলটোৰ টাইটেলটো হৈছে জাষ্টিছ বাৰ্মা কেছ হোৱাট পাৰ্লিয়ামেণ্টাৰী প্ৰ'ব পেনেল ফাউণ্ড। ইয়াত কি কোৱা হৈছে, যিটো এলাহাবাদ হাইকোৰ্টৰ জাজ আছিলে, জাজৰ যিটো কেছ আছিলে, তেখেতৰ নাম আছিলে য়াছৱন্ত কি আছিলে বাৰ্মা। এইখিনিতে লিখি থোৱা আছে, আপোনালোকে দেখা পাব যে য়াছৱন্ত বাৰ্মাৰ ঘৰত কি ওলাইছিলে, কেছ ওলাইছিলে, আনএক্সপ্লেইন কিছুমান কেছ প্ৰভাইড হৈছিলে, আৰু কিহৰ কাৰণে ওলাইছিলে তেওঁ ভালকৈ এক্সপ্লেইন কৰিব পৰা নাছিলে। সেইটো লৈ পেলাই এটা কেছ আৰম্ভ হৈছিলে, আৰু তাত এখন এনকুৱাৰী পাৰ্লিয়ামেণ্টাৰী এনকুৱাৰী কমিটি এখন বহিছিলে, আৰু সেইখিনিয়ে পাৰ্লিয়ামেণ্টাৰী এনকুৱাৰী কমিটিখনে কৈছে যে তেওঁ কিহৰ কাৰণে সেইখিনি কেছখিনি ওলাইছে, সেইখিনি তেওঁ এক্সপ্লেনেশ্যন দিবলৈ কি হৈছে, আনেবল হৈছে বুলি কৈছে, তেওঁ দিব পৰা নাই ভালকৈ। এতিয়া সেই কেছটোৰ ওপৰত এতিয়া মেইন আৰ্গুমেণ্টলৈ যদি আমি আহোঁ এই আৰ্টিকলটোৰ, যে আমাৰ ইয়াত কি আছে, জুডিচিয়েল ইণ্ডিপেণ্ডেঞ্চ আমাৰ কনষ্টিটিউশ্যনে প্ৰভাইড কৰে, আমাৰ দেশত জুডিচিয়েল ইণ্ডিপেণ্ডেঞ্চ আছে, কিন্তু সেইখিনি আমাৰ কনষ্টিটিউশ্যনে প্ৰটেক্ট কৰি আছে জুডিচিয়েল এডজুডিকেশ্যন যিমানখিনি ইণ্ডিপেণ্ডেঞ্চ আছে। কিন্তু সেইটো মানে এইটো নহয় যে ইণ্ডিভিজুৱেল জাজখিনিৰ একাউণ্টেবিলিটি কোনো ধৰণৰ নাথাকিব। তেওঁলোকৰ একাউণ্টেবিলিটি থাকিব লাগিব যদিহে তেওঁলোকে কৰাপশ্যন, জুডিচিয়েৰীত কৰাপশ্যন কৰা দেখা পায়, বা আনএক্সপ্লেইন ৱেল্থ থাকে, বা এভিডেঞ্চৰ লগত ইণ্টাৰফাৰেঞ্চ থাকে, তেনেহ'লে তেওঁলোকৰ একাউণ্টেবিলিটিও থাকিব লাগিব বুলি কৈছে। কাৰেণ্ট যি ইণ্ডিয়ান লিগেল মেট্ৰিক্স আছে, সেইখিনিয়ে সেই ষ্ট্ৰাকচাৰেল চেলেঞ্জ এটা ফেচ কৰিছে, কাৰণ এনেকুৱা ধৰণৰ কেছবোৰতে জুডিচিয়াৰী একাউণ্টেবিলিটিৰ ওপৰত কি হৈছে, কুৱেশ্যন আহি পৰিছে বুলি কৈছে। কি ছাবষ্টেঞ্চিভ আৰ্গুমেণ্টত ফাৰ্ষ্ট পইণ্টটোতে ইয়াত এভিডেঞ্চিয়াৰী ৱেইট অফ আনএক্সপ্লেইনড এছেটছ ইন অফিচ প্ৰিমিচেছৰ কথা কোৱা হৈছে, যে যিখন পাৰ্লিয়ামেণ্টাৰী কমিটি আছে, তেওঁলোকে কি দেখা পাইছে, যে প্ৰফেশ্যন এণ্ড কণ্ট্ৰলৰ এটা কথা কৈছে, যে আনএকাউণ্টেড কিছুমান ফিজিকেল কাৰেঞ্চি পোৱা গৈছে অফিচিয়েল তেখেতৰ কোৱাৰ্টাৰত, এই হাইকোৰ্টৰ জাজজনৰ, আৰু সেইটোৱে কি কৰিছে, এটা প্ৰাইমেৰী প্ৰিজাম্পশ্যন অফ মিছবিহেভিয়াৰ বুলি এষ্টাব্লিছ কৰা হৈছে, আৰু সেইখিনি তেওঁ কিহৰ কাৰণে সেই কেছখিনি পোৱা গৈছে, তেওঁক সেইখিনি এক্সপ্লেনেশ্যন দিবলৈ তেওঁ ফেইলিয়াৰ হৈছে বুলি কৈছে, কমিটিয়ে সেইটো কৈছে। নেক্সট কনস্পিৰেটৰিয়েল ডিফেন্সেছৰ কথা কৈছে, আৰু সেইখিনি ৰিজেক্ট কৰা হৈছে। থিয়ৰিটিকেলি এইখিনি ক্লেইম কৰা হৈছে যে থাৰ্ড পাৰ্টি ফ্ৰেমিং আৰু থেফ্ট যদি এইটো কৈছে, ফাৰ্ষ্ট ৰেছপণ্ডাৰে এইটো কথা কৈছে যে তেওঁৰ লগত কোনো ধৰণৰ কি হোৱা নাই, যে তেওঁৰ এগেইনষ্টত যে কনস্পিৰেচি কোনোবাই কৰিছে, কোনোবাই আহি পেলাই যে সেই কেছখিনি থৈ দিছে, সেইটো লৈও কোনো ধৰণৰ প্ৰমাণ পোৱা নাই বুলি কৈছে, সেইটো ধৰণৰ কোনো কনস্পিৰেচি নহয় বুলিও কৈছে। নেক্সট ইয়াত পইণ্টটোত কোৱা হৈছে যে ইণ্টাৰফাৰেঞ্চ উইথ মেটেৰিয়েল এভিডেঞ্চ এণ্ড স্পইলেশ্যন। এতিয়া ফাৰ্ষ্ট ইয়াত কি কোৱা হৈছে, প্ৰথম কথাটো ইয়াত কোৱা হৈছে ডিউটি টু প্ৰিজাৰ্ভ। এজন জাজে হাইট এণ্ড লিগেল আৰু এথিকেল ডিউটি থাকে, যাতে তেওঁ এভিডেঞ্চখিনি প্ৰিজাৰ্ভ কৰিব পাৰে, যদিহে কোনো পটেঞ্চিয়েল চিন বা ইৰেগুলাৰিটি দেখা পায়, সেইখিনি তেওঁৰ কণ্ট্ৰলৰ আণ্ডাৰত আনিব পাৰে, যে আৰু সেইখিনি এভিডেঞ্চখিনি প্ৰিজাৰ্ভ কৰি ৰাখিব পাৰে। কিন্তু সেই এভিডেঞ্চখিনি কি কৰা হৈছে, ষ্টাফক কৈ পেলাই তেওঁক সেই ডেব্ৰিজখিনি বা কিবা যিমানখিনি আছে সেইখিনি ক্লিন কৰাৰহে ব্যৱস্থা কৰিছিল বুলি কমিটিখনে ফাউণ্ড কৰিছে, মানে পাইছে বিচাৰি। নেক্সট ইয়াত পাৰ্লিয়ামেণ্টাৰী এনকুৱাৰী ভাৰ্চাছ ক্ৰিমিনেল ট্ৰায়েলৰ কথা কোৱা হৈছে। এনকুৱাৰী পেনেলখনত কি কোৱা হৈছে, পাৰ্লিয়ামেণ্টৰ ফাৰ্ষ্ট কথাটোকে ইয়াত কোৱা হৈছে, পাৰ্লিয়ামেণ্টাৰী পেনেলখন যিখন কনষ্টিটিউট কৰা হৈছিলে, আণ্ডাৰ কাৰ আণ্ডাৰত, কোনখন এক্টৰ আণ্ডাৰত, জাৰ্জেছ এনকুৱাৰী এক্ট 1968 আণ্ডাৰত, সেইখনে ক্ৰিমিনেল কোৰ্ট হিচাপে ফাংচন নকৰে, সেইখিনি ৰেষ্ট্ৰিক্টহে কৰে যে কনষ্টিটিউশ্যনেল থ্ৰেছহোল্ড যিমানখিনি আছে, যে মিছবিহেভিয়াৰ একচুৱেলি হৈছেনে নাই, সেই পাৰ্লিয়ামেণ্টাৰী পেনেলটোৱে সেইটোহে চায়, যে সেইটো হৈছে নাই, তেওঁলোকে সেইটোহে ডিচাইড কৰে। নেক্সট ইয়াত পাথ টু প্ৰজিকিউশ্যনৰ কথা কোৱা হৈছে, যে এই যিখন এনকুৱাৰী পেনেল আছে, তেওঁলোকে যদি সেইখিনি পায়, ক্ৰিমিনেলখিনি যদি ক্ৰিমিনেল বুলি বা মিছবিহেভিয়াৰ হৈছে বুলি যদি তেওঁলোকে বিচাৰি পায় বা উলিয়ায় সেইটো ৰিপৰ্টত, তেনেহ'লে সেইখিনি এভিকশ্যন কৰাৰ আকৌ প্ৰশ্নই নুঠে, যে তেওঁক
তেওঁক এভিক কৰিব লাগে বা তেওঁক ৰিজাইন দিবলৈ ক'ব লাগে, তাৰ একো প্ৰশ্ন নুঠে। নেক্সট ইয়াত আৰু এটা কুৱেশ্যন আহিছে যে এইখিনি তেওঁলোকে যদি পায়, তেওঁৰ লগত যিটো প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্টৰ আণ্ডাৰত তেওঁ কি হ'ব, সেইখিনি প্ৰজিকিউশ্যন হ'বই বুলি এই কথাটো কোৱা হৈছে। নেক্সট ইয়াত পষ্ট ৰেজিগনেশ্যন ৰিমুভেল ডিবেটৰ কথা কোৱা হৈছে যে সেইটো ডিবেট কি হৈছে, ৰেজিগনেশ্যনৰ পাছত টেক্সচুৱেলাইজড এণ্ড মুটনেছ ভিউ পইণ্ট বুলি এটা পইণ্ট লিখিছে। ইয়াত প্ৰপনেণ্টছে এইটো আৰ্গিউ কৰিছে যে কনষ্টিটিউচনেল যিমানখিনি আউটকাম হয়, যিখিনি আৰ্টিকল 124 বা ছাবক্লজ 4 আণ্ডাৰত বা আৰ্টিকল 217 ছাবক্লজ 1বিৰ আণ্ডাৰত ৰিমুভেল ফ্ৰম অফিচৰ কথাটো ইয়াত কোৱা হৈছে। যদিহে জাজেজনে ৰিজাইন দিয়ে, তেখেতে প্ৰমাণ হোৱাৰ আগতে, তেওঁলোকৰ ক্ৰাইমটো প্ৰমাণ হোৱাৰ আগতে সেইখিনিয়ে তেওঁক উলিয়াই দিয়া কথাটো, তেওঁক ছাছপেণ্ড কৰা কথাটো মুট হৈ যায়, মানে সেইটো কাম নাইকিয়া হৈ যায়। নেক্সট ইয়াত ইনষ্টিটিউচনেল একাউণ্টেবিলিটি কথা কোৱা হৈছে যে ইয়াত তেওঁক ক্ৰিমিনেল হয় বুলি প্ৰমাণ হোৱাৰ আগতে কি হয়, যদিহে তেওঁ ৰিজাইন কৰে জাজজনে, যে এতিয়া ইনকুৱাৰী চলি আছে, ইনকুৱাৰী পেনেলটোৱে ইনকুৱাৰী চলাই থকা ইনকুৱাৰী কমিটিখনে নিজৰ সিদ্ধান্ত জনোৱাৰ আগতে তেওঁ ৰিজাইন কৰিলে। তাৰমানে কি, এইখিনিত এটা এস্কেপ হেডছ হৈছে বুলি কৈছে, তেওঁ পলাবলৈ এইটো সুবিধা পাইছে। আৰু সেইখিনিয়ে কি কৰে, কম্প্ৰমাইজ কৰে জাজৰ অফিচিয়েল কোৱালিটিটো। জাজে যদিহে তেওঁ কি কৰা হয়, তেওঁ ৰিটায়াৰমেণ্টৰ পাছত এইটো সাৰি গৈ পেলাই, যে ৰিজাইন কৰি পেলাই তাৰ আগতে সাৰি গৈ তেওঁ পষ্ট ৰিটায়াৰ্ণ বেনিফিট যিমানখিনি থাকে সেইখিনি ৰিটেইন কৰিব, আৰু ফৰ্মেল কণ্ডেমনেশ্যন আৰু ফাৰ্ষ্টেড অফ দ্য কনষ্টিটিউচনেল স্পিৰিট অফ একাউণ্টেবিলিটি এইখিনিক এভইড কৰিব পাৰিব বুলি কৈছে। এই আৰ্টিকলটোত ইমানেই আছিলে। এতিয়া আমি নেক্সট আৰ্টিকলটোলৈ। নেক্সট আৰ্টিকলটোৰ টাইটেলটো হৈছে FCRA বিল কেন জইণ্ট পাৰ্লিয়ামেণ্টাৰী কমিটিজ এফেক্ট দ্য কোৰ্ট অফ লেজিছলেশ্যন। এতিয়া FCRA বিলখনৰ কথা কোৱা হৈছে। FCRA বিল মানে ফৰেইন কণ্ট্ৰিবিউশ্যন ৰেগুলেশ্যন এমেণ্ডমেণ্ট বিল, যিখন 2026ত অনা হৈছিলে ফৰেইন কণ্ট্ৰিবিউশ্যনক লৈ পেলাই। সেইখনক অপজিশ্যনে কি কৰিছিলে, অপ'জ কৰি আছিলে, ষ্ট্ৰং অবজেকশ্যন আছিলে অপজিশ্যনৰ। তথাপিতো কি কৰা হৈছিলে, জইণ্ট পাৰ্লিয়ামেণ্টাৰী কমিটিলৈ ৰেফাৰ কৰা হৈছিলে। এতিয়া সেই পাৰ্লিয়ামেণ্টাৰী কমিটিৰ ডিচিশ্যনে কেনেকৈ এফেক্ট কৰিব পাৰে সেই কথাটো ইয়াত আলোচনা কৰা হৈছে। ক'ৰ আৰ্গুমেণ্টলৈ যদি আমি আহোঁ, ইয়াত এইটো কথা কোৱা হৈছে যে যিখন আমাৰ পাৰ্লিয়ামেণ্টাৰী কমিটি যিমানখিনি থাকে সেইখিনিয়ে কি হিচাপে কাম কৰে, ইঞ্জিন ৰুম ফৰ মডাৰ্ণ ল মেকিং হিচাপে কাম কৰে বুলি কৈছে। এতিয়া পাৰ্লিয়ামেণ্টৰ ফ্ল'ৰত সদায় কি হয়, পলিটিকেল কথা লৈ পেলাই ডিবেট হয় বা সেইখিনি পলিটিকেল প্ৰভাৱ পৰা বেছিকৈ দেখা যায়। কিন্তু কমিটিখনৰ যিমানখিনি বিচাৰ হয় বা তেওঁলোকে যিমানখিনি কথা এনালাইজ কৰে সেইখিনি কনফিডেঞ্চিয়েল হয়, নন পাৰ্টিচান এনভাইৰনমেণ্ট হয় আৰু ডিটেইল এনালাইচিছ কৰা হয় বুলি এই কথাটো কোৱা হৈছে। ইনষ্টিটিউচনেল ডিলেমা ইয়াত কি আছে, ইনফ্লুৱেঞ্চ ভাৰ্চেছ পাৱাৰৰ কনচেপ্টটো ইয়াত আহিছে। ফাণ্ডামেণ্টেল ৰোলটো কি যে পাৰ্লিয়ামেণ্টাৰী কমিটি এইখিনিত তেওঁলোকে এক্সপাৰ্ট ইনফ্লুৱেঞ্চ থাকে, এক্সপাৰ্ট ব্যক্তিৰ ইনফ্লুৱেঞ্চ থকাতে ৰাডাৰ দেন ডাইৰেক্ট অথৰিটি। তেওঁলোকে কি কৰে, ডিজাইন কৰে টু এডভাইচ, তেওঁলোকৰ যিমানখিনি তেওঁলোকৰ বস্তু উলিয়াব বা তেওঁলোকে যিমানখিনি এডভাইচ দিব সেইখিনি এডভাইজৰীও হ'ব। তেওঁক কমাণ্ড দিব নোৱাৰে এইখিনি কমিটিয়ে, তেওঁলোকৰ যিমানখিনি ফাইণ্ডিংছ উলিয়াব সেইখিনি এডভাইজৰী নেচাৰৰ হ'ব বুলি কৈছে। প্ৰথম কথাটোৱে পাৰ্লিয়ামেণ্টাৰী কমিটি এইটো কথাই কোৱা হৈছে, নন বাইণ্ডিং মেণ্ডেটৰ কথা কোৱা হৈছে, যে JPC বা DRSC যিমানখিনি আমাৰ পাৰ্লিয়ামেণ্টাৰী কমিটি আছে তেওঁলোকৰ যিমানখিনি ৰিকমেণ্ডেশ্যন থাকে সেইখিনি এডভাইজৰী হয় বুলি কৈছে। আৰু গভৰ্ণমেণ্টৰ এইখিনি কোনো লিগেল অব্লিগেশ্যন নাথাকে যে এইখিনি একচেপ্ট কৰিবই লাগিব বুলি, গভৰ্ণমেণ্টে সেইটো নকৰিবও পাৰে বুলি কৈছে। এইখিনিয়ে কি কৰে, মাত্ৰ একশ্যন টেকেন ৰিপৰ্ট এটা ছাবমিট কৰিব লাগে পাৰ্লিয়ামেণ্টত, যে কিহৰ কাৰণে সেইখিনি ৰিকমেণ্ডেশ্যন তেওঁলোকে দিলে সেইখিনি কথাৰ এক্সপ্লেনেশ্যন দি পেলাই। নেক্সট এৰিথমেটিক ৰিয়েলিটিৰ কথা কৈছে। কমিটি মেম্বাৰশ্বিপখিনিয়ে ষ্ট্ৰিক্টলি ৰিফ্লেক্ট কৰে প্ৰপৰ্চনেল পাৰ্টি ষ্ট্ৰেংথ ইন পাৰ্লিয়ামেণ্ট। সেইকাৰণে ৰুলিং পাৰ্টিয়ে টিপিকেলি কি কৰে, মেজৰিটি হোল্ড কৰে আৰু সেই চেয়াৰমেনশ্বিপটো ছিকিউৰ কৰে। মানে কিবা এখন যদি বিল আহে তেনেহ'লে যদি গভৰ্ণমেণ্ট পাৰ্টি বা ৰুলিং পাৰ্টিৰ যদি ছাপৰ্ট থাকে সেইখন পাছেই হৈ যায়। অপজিশ্যন লেড যিমানখিনি এমেণ্ডমেণ্ট থাকে সেইখিনি ৰুলিং পাৰ্টিৰ
ৰুলিং পাৰ্টিয়ে ৰেজিষ্ট কৰিলে সেইখন বিল পাছ হৈ যায় বুলি দেখা যায়। এৰিথমেটিক সেইটো ৰিয়েলিটি হয়। কিন্তু ফাংচনেলিটিত একচুৱেলি কি হৈ আছে, মডিফাইং ভাৰ্চেছ অভাৰটাৰ্নিং লেজিছলেশ্যনৰ কনচেপ্টটো আহিছে। প্ৰথম কথাটো হৈছে কনষ্ট্ৰাকটিভ মডিফিকেশ্যনৰ কথা কোৱা হৈছে। বহুত ক্ষেত্ৰত দেখা গৈছে যে বিল এখন মডিফাই কৰিবলৈও পাৰ্লিয়ামেণ্টাৰী কমিটিয়ে কয়। প্ৰমিনেণ্ট JPC যেনেকৈ ষ্টক মাৰ্কেট স্কেম 2001 যিখন বিল আহিছিল, বা মাল্টি ষ্টেট কৰ্পৰেটিভ ছ'চাইটি এমেণ্ডমেণ্ট বিল আহিছিল, তাত ষ্ট্ৰাকচাৰেল ৰেগুলেটৰী এডজাষ্টমেণ্ট কৰিবলৈ কোৱা হৈছিল। অভাৰচাইট ফ্ৰেমৱৰ্কখিনি ষ্ট্ৰেংথেন কৰিবলৈ কোৱা হৈছিল। এক্সাম্পল হিচাপে এম্পাৱাৰমেণ্টছ অফ সেবি এডমিনিষ্ট্ৰেটিভ ছেফগাৰ্ডো দিয়া হৈছিলে। নেক্সট চেন্সিটাইজিং এক্সিকিউটিভ এজেণ্ডাৰ কথা কোৱা হৈছে। হাই প্ৰফাইল স্ক্ৰুটিনি যিমানখিনি আছিলে সেইখিনি কমপ্লিট উইথড্ৰল কৰিবলৈ বিচৰা হৈছে কণ্টিনিউৱাছ লেজিছলেশ্যনত। এটা নটেবল এক্সাম্পল ইনক্লুড কৰা হৈছে ফাইনেন্সিয়েল ৰিজলিউশ্যন ডিপ'জিট ইঞ্চুৰেঞ্চৰ যিখন বিল আছিলে 2017, সেইখনত আল্টিমেটলি কি কৰা হ'ল, উইথড্ৰ কৰা হ'ল, কাৰণ JPCয়ে সেইখিনি ৰেকমেণ্ড দিছিলে। সেইখিনিত কি হৈছিলে, স্ক্ৰুটিনি অভাৰ ডিপ'জিটৰ প্ৰটেকশ্যন আৰু মেকানিজিমৰ ব্যৱস্থা কৰা হৈছিলে। মানে কি হৈছে, এক্সিকিউটিভ এজেণ্ডাটো তেওঁলোকে চেন্সিটাইজিঙো কৰিব পাৰে। মানে কি, কোনোবা এখন বিল যদি ৰুলিং পাৰ্টিয়ে পাছো কৰে তেনেহ'লে জইণ্ট পাৰ্লিয়ামেণ্টাৰী কমিটি বা পাৰ্লিয়ামেণ্টাৰী কমিটি যিকোনো এখন কমিটিৰ এডভাইচ লৈ পেলাই তেওঁলোকে সেইখন উঠায়ো দিব পাৰে বা সেইখন এমেণ্ডমেণ্টো কৰিব পাৰে। নেক্সট ইয়াত ইমাৰ্জিং ট্ৰেণ্ডৰ কথা কৈছে যে ডেটাই কি হাইলাইট কৰিছে, এটা ষ্ট্ৰাকচাৰেল চিফ্ট দেখা গৈছে লেজিছলেটিভ প্ৰচেছিঙৰ ক্ষেত্ৰত। ৰুটিন স্ক্ৰুটিনি বাই ষ্টেণ্ডিং কমিটি সেইখিনি কি হৈছে, ডিক্লাইন হৈ গৈছে। ষ্টেণ্ডিং কমিটি যিমানখিনি স্ক্ৰুটিনি থাকে সেইখিনি ডিক্লাইন কৰিব কৰিছে, কিন্তু JPC যিমানখিনি জইণ্ট পাৰ্লিয়ামেণ্টাৰী কমিটি আছে সেইখিনি ইনক্ৰিজ হৈ গৈ আছে। কিহৰ কাৰণে ইনক্ৰিজ হৈ গৈ আছে, সেইখিনি ৰিজাৰ্ভ কিহৰ কাৰণে হৈ গৈ আছে, পলিটিকেল কণ্টেনচিয়াছ লেজিছলেশ্যনৰ কাৰণে। এই আৰ্টিকলটোত ইমানেই আছিলে। এতিয়া আমি নেক্সট আৰ্টিকলটোলৈ যাম। নেক্সট আৰ্টিকলটোৰ টাইটেলটো হৈছে মাৰ্কেণ্ডাইজ এক্সপৰ্ট চাৰ্জ বাই 20% বাই ইণ্ডিয়া 20% এজ ইণ্ডিয়া ডাইভাৰ্চিফাইজ ট্ৰেড। ইয়াত টাইটেলটো দেখি আপোনালোকে গমেই পাইছে আমাৰ যি মাৰ্কেণ্টাইজ ট্ৰেড কিমান গ্ৰ'থ হৈছে বুলি কৈছে, 20% গ্ৰ'থ হৈ গৈছে বুলি কৈছে। যে যদিও ৱেষ্ট এছিয়াত কনফ্লিক্ট হৈ আছে, আমি জানোৱে কনফ্লিক্ট হোৱাৰ লগে লগে আমাৰ এক্সপৰ্ট কমহে হ'ব লাগিছিলে, কিন্তু এক্সপৰ্টৰ সংখ্যা আমাৰ কিমান বাঢ়িছে বুলি কৈছে, 20% আমাৰ বাঢ়িছে বুলি কৈছে। এতিয়া ইয়াত যদি আমি চাওঁ এই আৰ্টিকলটোত, সি মেইনলি কিহৰ কাৰণে কোৱা হৈছে, মাৰ্কেণ্ডাইজৰ কথা কোৱা হৈছে। 2026টো যদি চাওঁ আমি 2025ৰ তুলনাত এক্সপৰ্ট বাঢ়িছে আমাৰ মাৰ্কেণ্ডাইজ ট্ৰেড। কিহৰ কাৰণে বাঢ়িছে, প্ৰথম কি ফাইণ্ডিংছত আমাৰ দেখা যায়, ডাইভাৰ্চিফিকেশ্যন কৰা হৈছে। তাৰমানে আমি নতুন মাৰ্কেট কিছুমানলৈ এণ্ট্ৰি কৰিছোঁ, যেনেকৈ টানজেনিয়া, কেনিয়া, ইষ্ট এছিয়া, এইখিনি মাৰ্কেটত আমাৰ এক্সপৰ্ট বাঢ়িছে। তাৰ উপৰিও আমাৰ যিটো ৰুট আছিলে, যেনেকৈ ষ্ট্ৰেট অফ হৰমুজটো আমাৰ ইম্পৰ্ট কৰা এক্সপৰ্ট কৰা সেইটো ৰুট আছে, সেইটোত আমি ৰিৰাউটিং কৰিছোঁ, মানে বেলেগ ৰুট ব্যৱহাৰ কৰিছোঁ আমি এক্সপৰ্ট কৰিবলৈ। ওমানৰ কোষ্টেল পৰ্ট আৰু UAE টাৰ্মিনেলখিনিক আমি যেনেকৈ ফুজাইৰা, খৰ, ফাকান এইখিনিক অল্টাৰনেটিভ ৰুট হিচাপে ব্যৱহাৰ কৰি ট্ৰেড কৰা হৈছে। যেনেকৈ আমাৰ কি বাঢ়িছে, মাৰ্কেণ্ডাইজ ট্ৰেড গুডছো বাঢ়িছে, আমাৰ ছাৰ্ভিচ ট্ৰেডো বাঢ়িছে বুলি কৈছে। কিন্তু হ'লেও আমাৰ ট্ৰেড ডেফিচিট আছে। আমাৰ ইম্পৰ্টৰ তুলনাত এক্সপৰ্ট বাঢ়িছে হয়, কিন্তু ইম্পৰ্ট আমি তাতকৈও বাঢ়িছে। গতিকে এতিয়াও ট্ৰেড ডেফিচিট আমাৰ ৱাইডেন হৈ আছে, 15 বিলিয়ন এতিয়াও ট্ৰেড ডেফিচিট হৈ আছে বুলি ইয়াত কোৱা হৈছে। এই আৰ্টিকলটোত ইমানেই আছিলে। এতিয়া আমি নেক্সট আৰ্টিকলটোলৈ। নেক্সট আৰ্টিকলটোৰ টাইটেলটো হৈছে ছেক্সুৱেল হিষ্ট্ৰী অফ চাৰ্ভাইভাৰ কণ্টিনিউজ টু শ্বেডো ৰেপ ট্ৰায়েলছ এক্সপাৰ্টছ। ইয়াত কি কোৱা হৈছে, এই আৰ্টিকলটোত যিটো তেহেলকা এডিটৰ তৰুণ তেজপালৰ যি ৰেপ কেছ হৈছিলে, তেখেতক একিউজ কৰা হৈছিলে, কলিগ এগৰাকীক ৰেপ কৰা লৈ পেলাই, ছেক্সুৱেল এছল্ট লৈ, সেইটো কেছৰ কথা ইয়াত কোৱা হৈছে। আৰু সেই ৰেপৰ যি ছাৰ্ভাইভাৰ আছিল বা ছেক্সুৱেল এছল্টৰ যি ভিক্টিম আছিলে, কি কোৱা হৈছে ইয়াত, বম্বে হাইকোৰ্টে কৈছে যে তেওঁক সেইটো ইনভেজিভ বা হিউমিলিয়েটিং ক্ৰছ এক্সামিনেশ্যন কৰা হৈছিলে, যিখিনি লোৱাৰ কোৰ্ট আছিলে, ট্ৰায়েল কোৰ্ট আছিলে, সেই কোৰ্টৰ দ্বাৰা। সেইটো লৈ পেলাই এই আৰ্টিকলটো আহিছে। মেইন আৰ্গুমেণ্টটোলৈ যদি আমি দেখোঁ তেনেহ'লে ইয়াত ফাৰ্ষ্ট পইণ্টটোতে লিখা আছে পাৰ্চিষ্টেণ্ট গেপ বিটুইন ল' এণ্ড কোৰ্ট ৰুম ৰিয়েলিটি, যে ল'ত আমাৰ যিমানখিনি কথা থাকে সেইখিনি কোৰ্ট ৰুম ৰিয়েলিটি নহ'বও পাৰে বুলি কৈছে। কোৰ্টে কি কৰিব পাৰে, ছাৰ্ভাইভাৰক কিহৰ ওপৰত নিৰ্ভৰ কৰি পেলাই আমাৰ সেইটো বিচাৰটো কৰিছে, বিশেষকৈ ছাৰ্ভাইভাৰৰ ছেক্সুৱেল হিষ্ট্ৰী লিগেল লৈ পেলাই সেইখিনি কুৱেশ্যন ডাইৰেক্টলি কৰা হৈছে বুলি কোৱা হৈছে।
নেক্সট ইয়াত ইৰ'জন অফ ফেয়াৰ ট্ৰায়েল গ্যাৰাণ্টিজ আণ্ডাৰ আৰ্টিকল 21 কথা কৈছে আৰ্টিকল 21 কনষ্টিটিউশ্যনৰ মতে কি কৰিব লাগিব 2 ষ্ট্ৰীট এটা ল'ব লাগিব প্ৰটেকশ্যন আমি একিউজ আৰু ভিক্টিম দুইটাকে দিব লাগিব যাতে কোনো এটা দুখীয়েও কি কৰে বিনা দুখত শাস্তি নাপায় আৰু ভিক্টিমেও যাতে যদি কিবা অন্যায় হৈছে সেইটোত শাস্তি পায় গতিকে ইয়াত কি কৰা হৈছে ট্ৰায়েল কোৰ্টৰ কথা এইটো কোৱা হৈছে যে তেওঁলোকে এভিডেন্স ইৰ'ড কৰা হৈছে আৰু কিছুমান মৰেলিষ্টিক কেৰেক্টাৰিষ্টিক লৈ পেলাই জাজমেণ্ট পাছ কৰা হৈছে বুলি কৈছে নেক্সট ইয়াত ইনষ্টিটিউচনেল ইম্পেক্টৰ কথা কোৱা হৈছে এম্পাৰিকেল ৰিচাৰ্চ যদি আমি লিগেল ষ্টাডিজ চাবলৈ যাওঁ ছাৰ্ভাইভৰ ডাইৰেক্টত কিছুমান ষ্টেৰিঅ'টাইপে হেভিলি ইনফ্লুৱেঞ্চ কৰা জুডিচিয়েল ষ্টেটমেণ্টক যেনেকৈ এতিয়া কেৰেক্টাৰ চাই পেলাই বা ছেক্সুৱেল হিষ্ট্ৰী চাই পেলাই তেনেকৈ ছাৰ্ভাইভৰৰ তাত লৈ পেলাই সেই কি কৰা হৈছে শুনানিটো দিয়া হৈছে বা জাজমেণ্ট পাছ কৰা হৈছে নেক্সট ইয়াত ইনএডিকুৱেচি অফ পিয়ৰলি ষ্টেটুটৰী কথা কোৱা হৈছে যে আমাৰ যিমানখিনি ল থাকে সেইখিনি যদি আমাৰ ৰিয়েল লাইফত প্ৰয়োগে নহয় পেন আৰু পেপাৰত যদি থাকি যায় সেইখিনি ইনচাফিচিয়েণ্ট হ'ব বুলি ইয়াত কোৱা হৈছে এই আৰ্টিকলটোত ইমানেই আছিলে এতিয়া আমি নেক্সট আৰ্টিকলটোলৈ যাম নেক্সট আৰ্টিকলটোৰ টাইটেলটো হৈছে 7 জাজ বেঞ্চ টু হিয়াৰ কেছ কনচাৰ্নিং লেজিছলেটিভ প্ৰিভিলেজ ফ্ৰম অক্টোবৰ 6 ইয়াত সুপ্ৰিম কোৰ্টে এটা কথা কৈছে যে 7 জাজৰ যিখন কনষ্টিটিউচনেল বেঞ্চ ইয়াত সুপ্ৰিম কোৰ্টে গঠন কৰিছিল তাত এইটো কথা অক্টোবৰ 6ত এটা শুনানি দি আছে যি লং পেণ্ডিং পেটিশ্যন হৈছিলে যে লেজিছলেটিভ প্ৰিভিলেজে ফাণ্ডামেণ্টেল ৰাইটছখিনি ইণ্ডি চিটিজেনৰ সেইখিনি কি কাৰ্টেল কৰিব পাৰে নি বা অভাৰ ৰাইট কৰিব পাৰে নি যিটো ফাণ্ডামেণ্টেল ৰাইটটো কি আছিলে ফ্ৰীডম অফ স্পীচ বা এক্সপ্ৰেছন সেইটো কাৰ্টেল কৰিব পাৰে নেকি লেজিছলেটিভ প্ৰিভিলেজে সেই কথাটো এটা কুৱেশ্যন আহিছিল আৰু সেইটো লৈ এই 7 জাজ বেঞ্চ এখন কনষ্টিটিউট কৰা হৈছিলে তাকে লৈ এতিয়া কি আহিছে আপোনালোকে ডায়েগ্ৰামটো চালে গম পাব 7 জাজ বেঞ্চৰ যিটো লেজিছলেটিভ প্ৰিভিলেজ ভাৰ্চেছ ফাণ্ডামেণ্টেল ৰাইটৰ যিটো কনচেপ্ট আছে ইয়াত কি কোৱা হৈছে জুডিচিয়েলে এইটো এটা বেলেঞ্চ ৰাখিবলৈ চেষ্টা কৰা হৈছে লেজিছলেটিভ প্ৰিভিলেজত কি আছে আৰ্টিকল 105 আৰু 194ত ইনষ্টিটিউচনেল অট'নমি পাইছে প্ৰটেকশ্যনেল ডিগনিটি বা আনফেটাৰ্ড ডিবেট এইখিনি পাইছে কিন্তু ফাণ্ডামেণ্টেল ৰাইটছ আৰ্টিকল পাৰ্ট 3 আৰ্টিকল 19 সাবক্লজ 1A আৰু আৰ্টিকল 21ত কি আছে প্ৰেছ ফ্ৰীডম আছে ৰুল অফ ল আছে পাৰ্চনেল লিবাৰ্টি আছে এইখিনি কথা কৈ আছে আৰু এইখিনি কেনেকৈ বেলেঞ্চ কৰিব পাৰি যে সেইখিনি কৰা হৈছে কোৰ্ট থেচিছত কি কৰা হৈছে ইয়াত আনকটিফাইড পাৱাৰ আৰু চিটিজেনৰ ফ্ৰীডমৰ আনকটিফাইড পাৱাৰ আৰু চিটিজেনৰ ফ্ৰীডমটোৰ মাজত যে এটা টাচল চলি আছে সেই কথাটো ইয়াত কোৱা হৈছে এই আৰ্টিকলটোত ইমানেই আছিলে এতিয়া আমি নেক্সট আৰ্টিকলটোলৈ যাম নেক্সট আৰ্টিকলটোৰ টাইটেলটো হৈছে দ্য কনষ্টিটিউচনেল লিমিটছ অন এৰেষ্ট ইয়াত সুপ্ৰিম কোৰ্টে এটা কথা কৈছে এই আৰ্টিকলটোত যে আৰ্বিট্ৰেৰী এৰেষ্টত পৰা আমাক এগেইনষ্টত ছেফগাৰ্ড দিবলৈ ইয়াত কোৱা হৈছে যে যদিহে কেনেবাকৈ কাৰোবাক এৰেষ্টো কৰা হয় যাতে তেওঁলোকক আৰ্টিকল 21-22 আণ্ডাৰ প্ৰটেকশ্যন দিব পৰা যায় যাতে জুডিচিয়েল এলং উইথ জুডিচিয়েল গাইডলাইন আৰু লগতে কি থাকে যাতে ষ্টেটৰ পাৱাৰ টু এৰেষ্ট ইণ্ডিভিজুৱেল ৰাইট টু প্ৰিভেণ্ট পাৰ্চনেল লিবাৰ্টি আৰু ডিগনিটিৰ লগত বেলেঞ্চ হৈ থাকে সেই কথাটো কোৱা হৈছে ভালকৈ বুজিম আমি মেইন আৰ্গুমেণ্টত প্ৰথম কথাটোতে ইয়াত এৰেষ্টৰ কথা কোৱা হৈছে যে ফাৰ্ষ্ট পইণ্টটোতে কোৱা হৈছে প্ৰাইমেৰী অফ পাৰ্চনেল লিবাৰ্টি অভাৰ ষ্টেট কোৱেশ্যন আৰু আমাৰ যিটো ষ্টেটৰ পাৱাৰ টু এৰেষ্ট সেইটো এক্সেপশ্যনেল টুল হ'ব লাগিব মানে যধে মধে যাকে তাকে এৰেষ্ট কৰিব নোৱাৰিব তাত সেইখিনি বাউণ্ড হৈ থাকিব লাগিব কনষ্টিটিউচনেল মৰেলিটিৰ লগত ৰাডাৰ দেন ৰুটিন মেকানিজিম অফ এডমিনিষ্ট্ৰেটিভ কনভিনিয়েঞ্চ যে এডমিনিষ্ট্ৰেটিভ কনভিনিয়েঞ্চৰ কাৰণে কাৰোবাক এৰেষ্ট কৰিছে সেই তেনেকৈ নহ'ব কনষ্টিটিউচনেল মৰেলিটি তাত থাকিব লাগিব নেক্সট ইলিগেলিটি অফ ৰুটিন এৰেষ্টৰ কথা কোৱা হৈছে যে জুডিচিয়েল কনচেনচাছে কি ইনফেচাইজ কৰে এৰেষ্ট যিমানখিনি কৰা হয় সেইখিনি মেকানিকেলি এক্সিকিউট কৰিলে নহ'ব মাইনৰ অফেন্সেছৰ কাৰণে যিখিনি পানিছমেণ্ট লেছ দেন 7 years যিখিনি আৰু সেইখিনি কিহক কেতিয়া কৰিব লাগিব এবছলিউটলি নেচেচেৰী হ'লেহে কৰিব লাগিব যিখিনি ক্ৰাইমৰ শাস্তি 7 yearতকৈ কম হয় আৰু সেইটোৱে কি কৰিব লাগিব এভিডেন্স টেম্পাৰিং প্ৰিভেণ্ট কৰিব পাৰে ৰিপিট অফেন্সেছ প্ৰিভেণ্ট কৰিবলৈ সেই তেনেকুৱা এৰেষ্ট কৰিব হ'ব পাৰে বা এক্সপ্লিচিটলি সেইখিনি প্ৰুভেন হ'ব লাগিব তেতিয়াহে তেনেকুৱা এৰেষ্ট কৰিব পাৰিব নেক্সট ইয়াত প্ৰচিডিউৰেল ইণ্টেগ্ৰিটি এজ এ ছেফগাৰ্ডৰ কথা কোৱা হৈছে যে মিয়াৰ ফৰ্মেলিষ্টিক কমিউনিকেশ্যন অফ এৰেষ্ট ডিটেইলছ আৰু এম্বিগুৱাছ পেপাৰৱৰ্কে আমাৰ আৰ্টিকল 22 সাবক্লজ 1টো ভায়লেট কৰে তাৰমানে কি কৰিব লাগিব যদিহে এৰেষ্ট কৰা হয় এৰেষ্ট কৰাজনে যিজনক এৰেষ্ট কৰিছে সেইজনে জানিব লাগিব যে তেওঁ কোনটো গ্ৰাউণ্ডত এৰেষ্ট কৰা হৈছে নেক্সট ইয়াত ভিচিয়েশ্যন অফ ছাবচিকুৱেণ্ট ৰিমেণ্ড অৰ্ডাৰৰ কথা কোৱা হৈছে যে ফাণ্ডামেণ্টেল লিগেল আৰ্গুমেণ্ট এটা ইয়াত এইটো দেখুওৱা হৈছে যে ইনিচিয়েল যি এৰেষ্ট থাকে সেইখিনি আনকনষ্টিটিউচনেল বা টেইণ্টেড যদি হয় তেন্তে সেইখিনি ইলিগেল বুলি ঘোষণা কৰিব লাগিব বেলেঞ্চিং প্ৰিভেণ্টিভ পাৱাৰৰ কথা কৈছে যে প্ৰিভেণ্টিভ ডিটেনশ্যন ফ্ৰেমৱৰ্ক যিমানখিনি আছে সেইখিনি কলনিয়েল ইমাৰ্জেঞ্চি
দ্বাৰা মিজাৰ কৰা হয় মানে কলনিয়েল দিনতে সেইখিনি ব্ৰিটিছৰ কলনিয়েল ৰুল কৰাৰ সময়তে সেইখিনি অনা হৈছিলে গতিকে সেইখিনিত ষ্ট্ৰিনজেণ্ট অভাৰচাইটৰ প্ৰয়োজন আছে বুলি কৈছে এডভাইজৰী বৰ্ডৰ থ্ৰু অবজাৰভেশ্যনৰ প্ৰয়োজন আছে যাতে আমাৰ ডেম'ক্ৰেচিটোত বেকশ্লাইড হৈ নাযায় ডেম'ক্ৰেচিটোত যাতে টেণ্ট নাহে ডেম'ক্ৰেচি যাতে আমি ধৰি ৰাখিব পাৰোঁ সেইটো কথাত সেইখিনি আমি কি হৈছে সেইখিনি মন কৰিবলৈ কোৱা হৈছে যাতে প্ৰিভেণ্টিভ ডিটেনশ্যন ফ্ৰেমৱৰ্ক যধে মধে কৰিব পৰা নাযায় সেইখিনি যাতে বেলেঞ্চ কৰিব পৰা যায় সেইখিনি যাতে জেনুইনলিহে হয় এই আৰ্টিকলটোত ইমানেই আছিলে এতিয়া আমি নেক্সট আৰ্টিকলটোলৈ নেক্সট আৰ্টিকলৰ টাইটেলটো হৈছে হোৱাই হেজ ইউ কে পষ্ট ফ্ৰী চিভেনিং ফেল'শ্বিপ এতিয়া ইয়াত এইটো কথা কোৱা হৈছে আৰ্টিকলটোত যে ইউ কে গভৰ্ণমেণ্টে চিভেনিং ফেল'শ্বিপ পষ্ট কৰিছে মিড কেৰিয়াৰ প্ৰফেচনেলছবিলাকৰ কাৰণে আণ্ডাৰ প্ৰেষ্টিজিয়াছ চিভেনিং প্ৰগ্ৰেম এতিয়া এই যে স্কলাৰশ্বিপবিলাক পষ্ট কৰিছে কিহৰ কাৰণে বুলি কৈছে ইয়াত মেইনলি ইয়াত তিনিটা কাৰণ আমাৰ দিছে পষ্ট কৰা প্ৰথম কথাটো হৈছে বাজেটেৰী কনষ্ট্ৰেইণ্ট যে ইমান বাজেট এল'কেট কৰিব পৰা নাইকিয়া সেইখিনি কনষ্ট্ৰেইণ্টছৰ কাৰণে সেইখিনি কৰিছে বুলি কৈছে শ্বৰ্ট টাৰ্ম এক্সিকিউটিভ গ্ৰাণ্টখিনি প্ৰায়ৰিটাইজ কৰা হৈছে বিল' ফুল ডিগ্ৰী স্কলাৰশ্বিপতকৈ নেক্সট ইয়াত ইনষ্টিটিউচনেল কেপাচিটি লিমিটৰ কথা কোৱা হৈছে হোষ্ট ইউনিভাৰ্চিটিত ইমানখিনি ছিটেই নাই য'ত তেনেকৈ স্কলাৰশ্বিপ প্ৰভাইড কৰিব পাৰিব নেক্সট ইয়াত ট্ৰানজিশ্যন টুৱাৰ্ড ডাইভাৰ্চিফাইড ফাণ্ডিঙৰ কথা কোৱা হৈছে যে নটিচেবল শ্বিফ্ট এটা দেখুওৱা হৈছে যে পিয়ৰলি যিমানখিনি এক্সেকাৰ ফাণ্ডেড পাব্লিক ডিপ্ল'মেচি আছে টুৱাৰ্ড হাইব্ৰিড মডেলছ সেইখিনি কৰ্পৰেট পাৰ্টনাৰ্ছে ছাপৰ্ট কৰি আহিছিল টেকন'লজি ফাৰ্মবিলাকে বা ইউনিভাৰ্চিটি এণ্ডাউমেণ্টবিলাকে ছাপৰ্ট কৰি আহিছে আৰু সেইখিনি এতিয়া কি হৈ যাব সেইখিনিয়ে ছাপৰ্ট কৰিব বুলি কৈছে ইউনিভাৰ্চিটি এণ্ডাউমেণ্টখিনিয়ে সেইখিনি মানে কি হ'ব ডাইভাৰ্চিফাইড ফাণ্ডিঙৰ ফালে ট্ৰানজিশ্যন কৰিছে সেইকাৰণে সেইটো ফেল'শ্বিপখিনি কি কৰিব পাৰে ষ্টপ কৰিব পাৰে বুলি ইয়াত কোৱা হৈছে এই আৰ্টিকলটোত ইমানেই আছিলে এতিয়া আমি নেক্সট আৰ্টিকলটোৰ আমাৰ ইয়াত আৰু 14 আগষ্টৰ যি নিউজ পেপাৰ এনালাইচিছ আছিলে তাত কোনো ধৰণৰ নেক্সট আৰ্টিকল নাছিলে ইমানখিনি আছিলে আমাৰ নিউজ পেপাৰ এনালাইচিছ ইউ কে চিভেনিং ফেল'শ্বিপৰ কথা ইয়াত এনেকৈ দেখুওৱা হৈছে প্ৰেছাৰ ক'ৰ পৰা আছে ডমেষ্টিক ফিস্কেল অষ্টেৰিটিৰ পৰা প্ৰেছাৰ আহিছে ইউনিভাৰ্চিটি কেপাচিটি কনষ্ট্ৰেইণ্টৰ পৰা আমাৰ কেপাচিটি কনষ্ট্ৰেইণ্ট আছে যে সিমানখিনি আমাৰ ছিট প্ৰভাইড কৰিব পৰা নাই আমাক ইণ্ডিয়াৰ কাৰণে সেইখিনি ক্ষেত্ৰত কি দেখা যায় ষ্ট্ৰেটেজিক ইম্পেক্ট আমাৰ ছফ্ট পাৱাৰ ডেফিচিট হ'ব কম্পিটিটিভ কম্পিটিটৰ ইনফ্লুৱেঞ্চত ৰিস্ক আহিব পাৰে ট্ৰাষ্ট কণ্টিনিউটি ইৰ'জন হ'ব পাৰে এইখিনিৰ ক্ষেত্ৰত ইম্পেক্ট কৰা দেখা যাব পাৰে ইমানেই আছিলে এই আৰ্টিকলটোত আজি নিউজ পেপাৰ এনালাইচিছ ইমানেই আছিলে আপোনালোকে যদি এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ পাই থাকিবলৈ বিচাৰে তেনেহ'লে আমাৰ চেনেলটো লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰক থেংক ইউ